নমস্কার বন্ধুসকল, ইন্দ্রধনু অসমৰ অন্য এটা ভিডিওলৈ মই পৰীক্ষিতে স্বাগতম জানাইছো। আজি নতুন এটা ভিডিওলৈ পুনৰ আপোনালোকৰ মাজলৈ আহিছো আৰু আজিৰ ভিডিওটোত আমি শিৱসাগৰ জিলাৰ এগৰাকী মহিলাৰ বিষয়ে আলোচনা কৰিম। এই মহিলাগৰাকীক আপোনালোকক দেখুৱাম, সেই মহিলাগৰাকীয়ে কি কৰিছে শিৱসাগৰত। তেওঁ উদ্যমিতাৰ জৰিয়তে এক নতুন চিনাকি দাঙি ধৰিছে, যিগৰাকীয়ে ব্যৱসায়িক দিশত যথেষ্ট সফলতা লাভ কৰিছে। আৰু আজিৰ ভিডিঅ'টোৰ মহিলাগৰাকীয়ে কি কৰিছে, শিৱসাগৰত এখন বিউটি চেলুন এণ্ড স্পা আজি অপেনিং কৰিছে। গতিকে কি ধৰণে তেওঁ এই মহিলাগৰাকীয়ে দুপত দুপে ব্যৱসায়িক জগতখনত আগবাঢ়ি গৈছে, কেনেধৰণে তেওঁ সফলতা অৰ্জন কৰিছে, গোটেইখিনি দেখুৱাম। গোটেই বলত ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন বিউটি পাৰ্লাৰ মই ভিতৰলৈ সোমাই আহিলোঁ আৰু মোৰ লগত উপস্থিত আছে এইখন যি বিউটি পাৰ্লাৰ তাৰ স্বত্বাধিকাৰী অৰ্চনা বৰদী বাইদেউ। এয়া অৰ্চনা বাইদেউ, যিগৰাকী কথা মই কৈছোঁ যে এগৰাকী উদ্যমী মহিলা আৰু শিৱসাগৰত তেওঁ ইতিমধ্যে ব্যৱসায়িক জগতত নিজৰ চিনাকি দাঙি ধৰিছে আৰু যথেষ্ট তেওঁ সফলতা অৰ্জন কৰিছে। আৰু এইখন যিখন বিউটি পাৰ্লাৰ, এইখন তেওঁৰ 6 নম্বৰ বিউটি পাৰ্লাৰ আৰু লগতে তেওঁ বহুত কিবা কিবি ব্যৱসায় আছে, কি আছে গোটেইখিনি আমি তেওঁৰ মুখেদি জানিম। আৰু আজি বিশেষকৈ এই যিখন বিউটি পাৰ্লাৰ তাত কি কি সুবিধা আছে গোটেইখিনি আমি তেওঁৰ মুখে জানিম। বলক আগলৈ আগবাঢ়ি যাওঁ। নমস্কাৰ, সদ্যহতে মই আপোনাকো আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা। আজি ইমান ভাল দিনটোত আপুনি আমাৰ ইয়াত আহি উপস্থিত হৈছেহি। মই সফলতা অৰ্জননো কি আৰু কৰি গৈছোঁ, মোৰ মনত এটা খুব মানে আগ্ৰহ আছিলে যে মানে মহিলাসকলক বা পুৰুষসকলক এনেকৈ কিছুমান মানে ছাৰ্ভিছ দিয়াৰ অকণমান নিজৰ ইচ্ছা আছিলে। 2016ৰ শেষত মই এখন পাৰ্লাৰ অপেনিং কৰিছিলোঁ কেপি চাৰিআলিতে, এইটো বিল্ডিঙতে, বিজি কমপ্লেক্সত। মানুহে খুব ধুনীয়াকৈ আদৰি ল'লে, ৰাইজে খুব ধুনীয়াকৈ আদৰি লৈছে, দূৰৰ পৰাও মানুহ আহে আমাৰ ইয়ালৈ ছাৰ্ভিছ ল'বলৈ। আৰু তেনেকৈয়ে মই উদ্যম পাইছোঁ আৰু আগলৈও এনেকৈ কাম কৰি যোৱাৰ এটা হেঁপাহ আছে। এতিয়া নতুনখনত এতিয়া নেইল এক্সটেনশ্যন হওক বা আপোনাৰ একাডেমি হওক, এনেকৈ কিছুমান মেকআপ ষ্টুডিঅ', স্পা ষ্টুডিঅ', অলপ বেলেগ বেলেগকৈ আয়ুৰ্বেদৰ বডি থেৰাপি এনেকৈ অলপ এড কৰিবলৈ চেষ্টা চলাইছোঁ। এয়া আমাৰ হেয়াৰ থেৰাপি জোন, এই গোটেই ঠাইখিনি হেয়াৰ থেৰাপিৰ কাৰণে আমি বহাইছোঁ। এইফালে শিশুসকলে যিখিনি অকণমান মানে চুলি কাটিবলৈ অলপ দিগদাৰ পায়, সেইকাৰণে এখন গাড়ী তেওঁলোকক আকৰ্ষণৰ কাৰণে এখন গাড়ী এড কৰা হৈছে। তাতে তাত সেইখন দেখিলে তেওঁলোকে অকণমান আমনিবিলাক কমকৈ কৰে, সেইটো কাৰণে এড কৰিছোঁ। আৰু ইয়াত জেন্টছ লেডিজ দুয়োটা মানে সকলোৱে ইয়াত কৰিব পাৰিব, হেয়াৰ কাট কামখিনি বা থ্ৰেডিঙৰ কামখিনি কৰিব পাৰিব। নেইল আৰ্ট ষ্টুডিঅ', ইয়াত আমি নেইল এক্সটেনশ্যন নেইল, ইয়াত লিখাই আছে 3D নেইল আৰ্ট, এক্ৰেলিক নেইল আৰ্ট, নেইল এক্সটেনশ্যন, এইখিনি এড কৰিছোঁ। নতুনকৈ আজিকালি মহিলাসকলে বিচাৰে নেইলখিনি নখৰ অলপ ডিজাইন, আনকমন কিছুমান ডিজাইন বিচাৰে, গতিকে এইখিনি এড কৰা হৈছে। আৰু ইয়াত দুটাকৈ শ্বেম্পু ষ্টেচন দিছোঁ আৰু এইফালে দিছোঁ পেডিকিউৰ মেনিকিউৰ ষ্টুডিঅ'। এইফালে ইয়াত পেডিকিউৰ মেনিকিউৰ কৰা হ'ব,
আজিকালিতো বিচারে সকলে পেডিকিউর ম্যানিকিউর করবলে নখ আর ভরি ভরি হাত এইবিল ভাল করে রাখাটা বিচারে। আর এফালে দিছো ফেস ক্লিনিক, ইয়াত ফেসিয়াল করা হব আর ইয়াত এটা অত্যাধুনিক এটা ধুনিয়া ডিজাইন দিবলে চেষ্টা করেছো স্কাই থিম, এটা লাইট অফ করলে আর ভাল লাগিব, রিলেক্স ফিল করব যেহেতুকে আমি ফেসর কাম করলে বা ফেসর রিলেক্সেশনের কাম করলে অল্প ভাল মাইল্ড পরিবেশ এটা আমি বিচার, গতি এটা আমি ইয়াত দিবলে চেষ্টা করছো। আর এইফালে হচ্ছে আয়ুর্বেদা বডি থেরাপি, ইয়াত আপনার আয়ুর্বেদিক যিখিনি অয়েল আছে সেইখিনি ব্যবহার করে পেলায় মহিলা সকলের যিখিনি গার বিষ, আজিকালি তো ইমান সবে স্ট্রেসত থাকে বা কাম করে, আমি চুলির কারণে ইমান পয়সা খরচ করো বা মুখর কারণে ইমান খরচ করো, গতি আমার গাত বহুত স্ট্রেস সুমাই থাকে, গতি সেই স্ট্রেসব রিলিফর কারণে আমি আয়ুর্বেদা বডি থেরাপি এটাও ইয়াত যোগ করে দিছো। যাতে কারো একো ডিস্টার্ব নহয় ধুনিয়াকৈ মেকআপ কৰিব পাৰে, এটো মেকআপ ষ্টুডিঅ'। আৰু এয়া হৈছে একাডেমি জোন, এটো একাডেমি জোন, ইয়াতে আমি শিকাম, শিক্ষা দিম, বিউটিশিয়ান হোক বা হেয়ার ড্রেসার হোক এইবিল শিক্ষা দিম, তেওঁলোকে কোনবাই যদি শিকিব বিচাৰে, আজিকালি এইবিলাকো ইনকাম সোর্স, এটা খুব ভাল ইনকাম সোর্স, গতি নিবনুয়া রূপ করবলে আমি অল্প যত্ন করছো, ইয়াত একাডেমি স্টার্ট করা হয়েছে লগতে। আর এটো মোর এনে সরকে এটা অফিস, আর হয় হয় এটো অফিস রুম, ইয়াতে পূজা ঘর এভাগো এনেকে দিছো লগতে। পার্লার খিনি আদরি লোৱাৰ বাবে আজি এটো পৰ্যায়ত উপনীত হৈছো, সকলোৰ পৰা এটাই মোৰ আশা, সকলোৰ পৰা যাতে সকলোৱে যাতে মোক আশীর্বাদ কৰে আৰু আগবাঢ়ি যাবৰ কাৰণে। ব্যৱসায় ক্ষেত্ৰখন লগত জড়িত আৰু ক্ষেত্ৰত আপোনাৰ পৰিয়াল বা আপোনাৰ স্বামী সহযোগ কেনেকুৱা, বা আপোনাৰ স্বামী লগতে মই দেখিছো স্বামী মোৰ জ্ঞানৰঞ্জন কোঁৱৰ, তেখেতৰ সহযোগিতা নোহোৱা হলেতো মই একোৱে কৰিব নোৱাৰিলো হয়, তেখেত মানে মোৰ পিলাৰ অফ ষ্ট্ৰেংথ আৰু তেনেকুৱা, প্রতিটো ক্ষেত্রতে মোক যি সহায় সহযোগিতা করে এখেতেই করে, মই জাস্ট আইডিয়াখিনিহে দিওঁ, গোটে মানে হাতে কামে লগা কামখিনি এওঁই করে। কেনেকে বিজনেসৰ জার্নিটো কেনেকে স্টার্ট হৈছিলে কৈছো মই আপোনাক, তেতিয়াহলে এটো ধুনীয়া প্রশ্ন এটা আপুনি মোক সুধিছে। এখেত আগৰ পৰাই বিজনেস মাইন্ডেড, মানে এওঁ খুব বিজনেস ব্যৱহাৰৰ প্ৰতি বিৰাট আসক্ত, মই এওঁৰ পৰাই শুনি শুনি এতিয়া এওঁতকৈ বেছি মানে মইহে অলপ আগ্ৰহী হ'লোঁ কৰিবলৈ। এখেতে খুব ধুনীয়া আইডিয়া দিব পাৰে বিজনেসৰ ক্ষেত্ৰত, এখেতৰ আইডিয়া বহুত সৰুৰে পৰাই তেখেতে ব্যৱসায়ৰ লগত জড়িত। প্ৰথমখন আমি ইয়াতে বিজি কমপ্লেক্সৰ ওপৰত আমাৰ যিখন অটো ইউনিচেক্স চেলুন আছে সেইখনে আমি ষ্টাৰ্ট কৰিছিলোঁ 2016 চনত, সেইখনেই মোৰ লক্ষী বুলি ক'ব পাৰি, কৈছোঁ আৰু মানে সাধারণকে কথাটো, সেইখনৰ পৰা আজি মই এটো পৰ্যায়ত উপনীত হৈছো। আপুনি যেহেতু নামটো ওটো, সেই ওটো কনসেপ্টটো কেনে ধৰণে আহিলে, নামটো কোনে দিছিল? ওটো ওটো নামটো ময়ে দিয়া, তেতিয়া ময়ো সৰু আছিলোঁ 16 চনৰ কথা, তেতিয়া কিবা এটা মোৰ, মই এনেও মানুহজনী মানে বিৰাট এইবিলাক সৌন্দৰ্যতাৰ প্ৰতি বিৰাট আকৰ্ষিত আছিলোঁ আগৰ পৰা, নিজে ভালকৈ থাকি ভাল পাওঁ, ওটো নামটো মানে মই কেনেকৈ দিয়া গম পায়, ওটো এটা অক্সিজেনৰ এটা হেৰি, গতিকে এনেই ভাল এটা পজিটিভ মানে শব্দ ব্যৱহাৰ কৰিয়ে মই অটো নামটো দিছিলোঁ। কিমানজন আপোনাৰ ষ্টাফ আছে? আমাৰ এতিয়া আমাৰ এখন পাৰ্লাৰত আছে 8 জন, 8 জন আছে আৰু বাকী গোটেইখিনি মিলাই 38 জনমান আছে। ই একচুৱেলি পাৰ্লাৰখন ষ্টাৰ্ট কৰিছোঁ আমি 16 চনত, 16th এওঁ মোক ক'লে যে মানে পাৰ্লাৰ এখন ষ্টাৰ্ট কৰিব লাগে আমি ইয়াত, শিৱসাগৰত এতিয়া ভাল পাৰ্লাৰ নাছিলে, আমি তিনিচুকীয়াৰ পৰা ইয়াত আহিলোঁ তো আমি ইয়াত তেনেকুৱা ছাৰ্ভিচেছ আমি পোৱা নাছিলোঁ, তাৰপিছত তেওঁ ক'লে যে আমি ইয়াত এখন ষ্টাৰ্ট কৰোঁ, তো তেওঁ জেগা চেগা চাই মেলি মানে ইয়াতে ষ্টাৰ্ট কৰিলে, তাৰপিছত ষ্টাৰ্ট কৰাৰ পিছত এতিয়া এইখন হ'ল আমাৰ 5 নম্বৰ পাৰ্লাৰ, আমাৰ ইয়াত আছে 2খন, শিৱসাগৰত এখন নতুন, তাৰপিছত এখন আছে নাজিৰাত আছে, বালিঘাটতে এখন আছে আৰু আমগুৰিত এখন আছে, তো তেওঁ এইখিনি গোটেই চেক্টৰটো পাৰ্লাৰ চেক্টৰটো তেখেতে চাই আছে ভালকৈ, আৰু প্লাছ তেওঁ কাপোৰৰ লগতো তেওঁ জড়িত ফেশ্বন ৱৰ্ল্ডৰ লগত, তো সেইটো কাৰণে তেওঁ ভালকৈ কৰি আছে, তেওঁ নিয়াৰিকৈ সবফালৰ পৰা মিলাই আছে, আৰু মই অলপ অলপ চাই মেলি দিওঁ আৰু গোটেইখিনি। এয়া মোৰ নতুনকৈ তাই জইন কৰিছে চুমকি, ছমাহমান হৈছে আৰু,
ইফালে মাইনা শইকীয়া তাই, ইফালে কৃষ্ণা, ইফালে পরিস্মিতা, এয়া শাহিন, এয়া মৃণাল, এয়া বাসব, আৰু আছে দুজন তিনজনমান, অলপ কামত ব্যস্ত হৈ আছে। ইয়াত আপোনাৰ এতিয়া 4 বছৰ ৰানিং হৈ আছে। মই এতিয়া আপোনাৰ হেয়াৰৰ সকলোবোৰ কাম কৰোঁ আৰু আপোনাৰ মই মেকআপ আৰ্টিষ্ট, মেকআপৰ কাম কৰোঁ। কৃষ্ণকু দত্তা মোৰ কাম কৰা 6 মাহ হৈছে। এক্সপিৰিয়েঞ্চ খুবেই ভাল, ভাল লাগিছে কাম কৰি। কিছুমান নজনা কিছুমানো শিকিব পাইছোঁ, ইয়াত ভাল লাগিছে কাম কৰি। নমস্কাৰ, মোৰ নাম পৰিস্মিতা বৰা। মোৰ 1.5 বছৰমান হ'ল ইয়াত কাম কৰি, বহুত ভাল লাগিছে। ছাৰ মেম বহুত ঘৰুৱা নিচিনা হৈ গৈছে। মই হেয়াৰ বিউটি আৰু মেকআপৰ। মোৰ নামটো কমল চাংমা। মোৰ আজি 6 বছৰ হ'ল ইয়াত কাম কৰি থকা। আজি 6 বছৰ দিন ভালেই পাই আছোঁ মেম আৰু ছাৰৰ লগত কাম কৰি। একচুৱেলি মোৰ ডিপাৰ্টমেণ্টটো হৈছে হেয়াৰ, ঠিক আছে। মোৰ হেয়াৰৰ যিমানখিনি মানে বেয়া হৈ আহে বা চুলি কোৱালিটি লৈ যেনেকুৱা তাৰমানে লৈ আহে, যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা 100% ট্ৰাই কৰিব চেষ্টা কৰোঁ, ঠিক কৰিব চেষ্টা কৰোঁ। আৰু বেলেগ বিউটি প্ৰডাক্টৰ চবৰে বেলেগ বেলেগ তাৰমানে কাম আছে। এনেকৈ বিউটি প্ৰডাক্টত যাৰ তাৰমানে ছাৰ্ভিচ, যোনে ছাৰ্ভিচ দিয়ে তেওঁলোকে 100% দিব চেষ্টা কৰে। আৰু হেয়াৰ মানে যিখিনি তাৰমানে যিমানটো তাৰমানে বেয়া হৈ আহে কোৱালিটি, হেয়াৰ কোৱালিটি লৈ আমি ইয়াত যিমানটো পাৰোঁ 100% ট্ৰাই কৰি ঠিক কৰিবৰ কাৰণে চেষ্টা কৰোঁ। কৃষ্ণা বুঢ়াগোহাঁই, মোৰ ইয়াত 5 বছৰ হৈ গ'ল। মই আপোনাৰ বিউটিখিনি কৰোঁ, মানে এক্সপিৰিয়েঞ্চ ভালেই আৰু, এই 6 বছৰ অভিজ্ঞতা ভালেই পাইছোঁ আৰু। বিউটিখিনি কামত বহুত ভাল হয়, কিবা এটা ভুল হ'লেও ভালকৈ বুজাই মেলি দিয়ে ছাৰ মেমহঁত, বহুত ভাল, মানে পুৰা ফ্ৰেণ্ডলি হয় আছো। আমি অসমৰ গোটেইকেইখন ঠাইতে আমি কৰিবলৈ প্লেনিং কৰিছোঁ, যিমানডোখৰলৈকে আমি পাৰোঁ কৰিব সামৰ্থ্য অনুযায়ী। আৰু সেইটোৱে আঁচনি আছে ভৱিষ্যতে, আৰু ভালকৈ কৰাৰ প্লেনিং আছে। ডাঙৰকৈ একাডেমি কৰাৰ এটা সপোন আছে মোৰ, যাতে বহুতখিনি ল'ৰা ছোৱালীক আমি শিক্ষাদান কৰিব পাৰোঁ বিউটি আৰু হেয়াৰৰ ওপৰত, মেকআপৰ ওপৰতো ইত্যাদিকে কৰি, যাতে আমি মানে মোৰ মেইন উদ্দেশ্য হৈছে নিবনুৱা ৰোধ কৰা, নিবনুৱাখিনি যাতে আমি অলপ হ'লেও ৰোধ কৰিব পাৰোঁ, তেওঁলোকে নিজে সংস্থাপন ল'ব পাৰে। এটা ব্যৱসায় কৰিবলৈ হ'লেতো ৰিস্ক আমি ল'বই লাগিব, বিজনেছৰ ৰিস্ক ফেক্টৰ এটা থাকেই। গতিকে আমি সাধাৰণ একদম কম লেভেলৰ পৰা আমি যাব লাগিব আৰু সৎ মনোভাৱ এটা লৈহে কৰিব লাগিব। আৰু বেছি সংৰাগ কৰি এমপ্লয়িক ডমিনেট কৰি বা তেনেকুৱা ধৰণৰ এটা মনোভাৱ লৈ কাম কৰিলে মই ভাবোঁ সফলতাটো বহুত কমকৈ পোৱা যায়। গতিকে সেই সাধাৰণভাৱে কৰিলেই হ'ল, বৰ বেছি দকৈ নাভাবিলেই হ'ল আৰু কথাবিলাক। অত্যাধুনিক সা সুবিধাটো আজিকালি মানে আপোনাৰ অত্যাধুনিক সা সুবিধাটোতো বিচাৰেই মানুহে, অকণমান ডেকৰেশ্যনটো বিচাৰে, তাৰ লগতে মেইন বস্তুটো হৈছে আপোনাৰ ছাৰ্ভিচ। ছাৰ্ভিচ যদি ঠিক নাপায় তেতিয়াহ'লে আপোনাৰ বেছি ধুনীয়া জাক জমক কৰিও লাভ নাই। মেইন বস্তুটো হৈছে ছাৰ্ভিচ, ছাৰ্ভিচ আৰু এটা ভাল বিহেভিয়াৰ। আমাৰ এমপ্লয়িখিনি মানে মই বহুতৰ মুখত শুনা পাওঁ যে ইমান বেছি ফ্ৰেণ্ডলি পৰিৱেশটো, বহুত মানে ঘৰুৱা পৰিৱেশ এটা তেওঁলোকে সৃষ্টি কৰি থয়, য'ত মানুহে আমাৰ ইয়াত আহি খুবেই ভাল পায়। কয় আৰু তোমালোকৰ তাত গ'লে ইমান ভাল লাগে, বা আপোনালোকৰ তাত গ'লে আমি পৰিৱেশটো ইমান ভাল পাওঁ, মানে আমাৰ বহি সেই কামখিনি ছাৰ্ভিচখিনি লৈ আমাৰ ভাল লাগে। আমাৰ লৰিয়েলৰ প্ৰডাক্ট আছে মেইনলি, আৰু আমাৰ বাকী চ'চ কপৰ পৰা ৱাহেলা গোটেইখিনি আমাৰ প্ৰডাক্টেই আছে। এতিয়া কম ৰেঞ্জৰ জভিজ বা আপোনাৰ আয়ুৰ্বেদিক কিছুমান প্ৰডাক্টো ইউজ কৰিছোঁ, কমৰ পৰা বেছিলৈকে গোটেইখিনিয়ে পোৱা যায়, কাৰণ চবেইতো ইমান দামী প্ৰডাক্টখিনি ইউজ কৰিব নোৱাৰে। গতিকে কম ৰেঞ্জৰ প্ৰডাক্টটো ইউজ কৰিছোঁ, কিন্তু ছাৰ্ভিচটো আমি যিমান পাৰোঁ সিমান ভালকৈ দিবলৈ আমি চেষ্টা কৰোঁ। ইমান সময় আমি যি এখন বিউটি পাৰ্লাৰ বাইদেউ খুলিছে অৰ্চনা বাইদেউ আপোনালোকক দেখুৱাই আছোঁ, আৰু তেওঁলোকেই মনৰ কথাখিনি বা তেওঁলোকে কেনেধৰণে এই পাৰ্লাৰখন চলাইছে বা তেওঁলোকৰ গোটেই যিখিনি বিজনেছ আছে কেনেধৰণে তেওঁলোকে কণ্টিনিউ কৰিছে গোটেইখিনি দেখুৱাইছোঁ। আৰু বাইদেউ বহুতখিনি কথা পাতিলোঁ, বহুত ভাল লাগিলে আপোনাৰ লগত আজি ৰাইজকো চিনাকি কৰাই দিছোঁ, ভাল লাগিলে। ভিডিঅ'টো শেষ কৰিবলৈ বিচাৰিছোঁ, অন্তিম সময়ত কি ক'ব ৰাইজৰ প্ৰতি, কেনেধৰণে ইয়ালৈ আহিব লাগিব বা কি কি তেওঁলোকে এক্সপেক্ট কৰি ইয়ালৈ আহিব পাৰে? শিৱসাগৰবাসী ৰাইজে মোক 16 চনৰ পৰা যিখিনি মৰম চেনেহ দিলে, যিখিনি মোক আদৰ কৰিলে, আমাৰ পাৰ্লাৰখনক যিধৰণে আঁকোৱালি ল'লে, সেই আশীৰ্বাদতহে আমি আজি এইটো পৰ্যায়ত উপনীত হৈছোঁ। আৰু আজি এনেকৈ এখন আকৌ ডাঙৰকৈ বিউটি পাৰ্লাৰ এখন খুলিবলৈ আমি এটা সাহস পালোঁ। গতিকে মোৰ আজি
মানে সকলকে মানে এটাই মানে অনুরোধ জানাইছো শিবসাগৰ বাকি রাইজক যাতে আপনাদের ইয়ালে আহক, আপনাদের সার্ভিস খিনি লোক আর আমাক আশীর্বাদ দি যাক, সেয়াই মোর আজি কামনা। ধন্যবাদ জ্ঞাপন করছো আর রাইজে মানে একটা অনুরোধ জানাইছো, যদি আপনাদের আমার ভিডিওটি ফেসবুকত চাই আছে তাহলে আমার পেজটি ফলো করবলে না পাহরিব, যদি ইউটিউবত চাই আছে তাহলে আমার চ্যানেলটি সাবস্ক্রাইব করে দিব। আর একটা অনুরোধ জানাই, যদি আপনাদের ভিডিওটি চাই ভাল পাইছে আপনার বন্ধুবর্গর মাজত এই ভিডিওটি শেয়ার করে দিব, যাতে বাইদেউ যেখানে কাম করে আছে সকলে যাতে জানিব পারে। আর যে আজিকালি সকলে বিউটি পার্লার প্রতি আগ্রহী, গতি কোনোবাই যদি কিনা ভাল সার্ভিস লোক বিচার কি কি সার্ভিস পায় গোটেখিনি কই দিয়া হয়েছে, গতি সেই আপনার বন্ধুবর্গ যাতে জানিব পারে তাহলে আপনাদের কি করব লগর বন্ধুবর্গর মাজত ভিডিও শেয়ার করে দিব। গতি আজিলো ইমানখিনি এই ভিডিওতে সামৰণি মাৰিছো, আশা রাখছো আপনাদের ভিডিওটি ভাল পালে। ধন্যবাদ, নমস্কার, জয় অসম, নমস্কার।